কোকৰাঝাৰত 32 গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা নাথযোগী ছাত্ৰ সন্থাৰ এই সম্বৰ্ধনা অনুষ্ঠান শিশু শিল্পী নিখিল নাথকো সম্বৰ্ধনা নাথযোগী ছাত্ৰ সন্থাৰ গামোচা জাপি ফুলৰ থোপা আৰু মানপত্ৰৰে সম্বৰ্ধনা কোকৰাঝাৰ জিলা সমিতিয়ে কোকৰাঝাৰ জিলাৰ 2022-23 বৰ্ষত যিসকল কৃতি ছাত্ৰ ছাত্ৰীয়ে সুখ্যাতিৰে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে এখেতসকলক আজি সম্বৰ্ধনা দিবলৈ ওলাইছে আৰু তাতে মোক আমন্ত্ৰণ কৰি অনাৰ কাৰণে মই এখেতসকলক ধন্যবাদ দিছোঁ লগতে 2022-23 বৰ্ষৰ যিসকল কৃতি ছাত্ৰ ছাত্ৰীয়ে সুখ্যাতিৰে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে এখেতসকলে যাতে এই ধাৰাবাহিকতা ৰক্ষা কৰি ভৱিষ্যত জীৱন উজ্জ্বল হয় তাৰে কামনা কৰিছোঁ থেংক ইউ দিব বিচাৰিছোঁ মোৰ তৰফৰ পৰা কঠোৰ পৰিশ্ৰম কৰক পৰিশ্ৰম অবিহনে কেতিয়াও জীৱন ছাকচেছ নহয় আশা কৰোঁ ইহঁতৰ নিজৰ দায়িত্ব আৰু কৰ্তব্য বুজি এজে বুজি কঠোৰ পৰিশ্ৰম কৰি আগবাঢ়ি যাব নাথযোগী ছাত্ৰ সন্থাই আজি আমাৰ যি কোকৰাঝাৰৰ অন্তৰ্গত আমাৰ যি ছাত্ৰ ছাত্ৰীসকল আছে সুখ্যাতিৰে সফল ভাৱত উত্তীৰ্ণ হৈ আমাৰ জনগোষ্ঠীটো যি কোকৰাঝাৰ জিলালৈ গাঁওখনলৈ আমাৰ জাতিটোৰ কাৰণে যি সুনাম কৰি আনিছে তেখেতক প্ৰথমতে আমি কোকৰাঝাৰ জিলা নাথযোগী ছাত্ৰ সন্থাৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকে যাতে আমাৰ জাতিটোৰ আগন্তুক দিনত যেন আগলৈ যায় ইয়াতকৈ ভালকৈ ৰিজাল্ট কৰিব পাৰে তাৰে কামনা কৰিছোঁ আৰু